नमस्कार बंधुসকল, আপোনালোকে চাই আছে ৰিয়েল ফেক্টছ আসাম। বন্ধুসকল, আমাৰ ৰিয়েল ফেক্টছ আসামৰ বহু সংখ্যক ভিউৱাৰে গ্ৰেড 4 যি আমাৰ আজিৰ পৰা সেবাৰ ৱেবছাইটত এডমিট কাৰ্ডসমূহ উপলব্ধ হৈছে, বহুতে ডাউনলোড কৰিব পৰা নাই আৰু বহু সংখ্যক ব্যক্তিয়ে বিভিন্ন ধৰণৰ প্ৰশ্ন সুধি আছে। গতিকে সেই প্ৰশ্নসমূহৰ লগতে কেনেকৈ আপোনালোকে ডাউনলোড কৰিব পাৰিব এডমিট কাৰ্ড বা PWBD কেণ্ডিডেট সকলৰ বাবে কিবা নিৰ্দেশনা আহিছে নেকি ইত্যাদি বিভিন্ন ধৰণৰ প্ৰশ্ন লৈ আজি এই ভিডিঅ'টো লৈ আনিছোঁ। আপোনালোকে ডাউনলোড এইভাবে কৰিব পৰা নাই কাৰণ মোবাইলত এডমিট কাৰ্ডসমূহৰ ডাউনলোড কৰাৰ লিংকটো অহা নাই বা ডাউনলোড অপশ্যনটো দেখুৱা নাই। গতিকে আপোনালোকে ডেস্কটপ বা কম্পিউটাৰ বা ল্যাপটপ যিয়ে নাথাকক লাগে আপোনালোকে সেবা বুলি সাৰ্চ কৰিব আৰু সেবাৰ যিটো sebaonline.org ওয়েবসাইট আছে হেতুতে আপোনালোকে ডাউনলোড কৰাৰ লিংকটো পাই যাব। আৰু যিসকলে নাই পোৱা মই আপোনালোকক ডেসক্ৰিপচনত লিংকটো দি থম। যিসকলে এতিয়ালৈকে এই মুহূৰ্তলৈকে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পৰা নাই আৰু আপোনালোকে সেবা যিটো 4th গ্ৰেডৰ এডমিট কাৰ্ড ডাউনলোড কৰাৰ লিংক দেখিব সোঁফালে আছে, তাত ক্লিক কৰি দিব আৰু মই ডেসক্ৰিপচনত দিয়া লিংকটো এইটোৱে আপোনালোকে এনেধৰণে ইন্টাৰভিউ অফ HSLC ক্লাস 10 लगे ने आपनलोगर 8 लगे हे अनुसारी आपनलोगे सिलेक्ट करी यात एप्लिकेशन नम्बर और पासवर्ड आपनलोगे दिबो पारिबो। एप्लिकेशन नम्बर और पासवर्ड आपनलोगे निजर निजर रेजिस्टार मोबाइल नम्बर पाइ जाबो। आपनलोगे सर्च करी दिबो SLRC बुली। SLRC तरफर पर आपनलोगले पठाइ थैसे। गतिके जिहकले पाहरि गइसे निजर पासवर्ड और एप्लिकेशन नम्बर तेनलोगे निजर मेसेजत चाइ लबो पारिबो जितु नम्बर आपनलोगे रेजिस्टार करते दि थैसे ऑनलाइन रेजिस्टार करते। আৰু এইদৰে আপোনালোকে যেতিয়া লগ ইন কৰিব তেতিয়া আপোনালোকৰ ডেস্কটপত স্ক্ৰিনত আহি যাব আপোনালোকৰ এডমিট কাৰ্ড। তাৰ পিছত আপোনালোকে কি কৰিব, ৰাইট ক্লিক কৰিব আৰু ইয়াত আপোনালোকে প্ৰিন্ট বোলা অপচন এটা দেখিব। প্ৰিন্ট যেতিয়া কৰিব তেতিয়া আপোনালোকৰ এটো দেখিছে প্ৰিন্ট যেতিয়া আপোনালোকে ক্লিক কৰিব এইদৰে আপোনালোকৰ PDF ফৰমেটত সেভ কৰিবলৈ আহিব। আপোনালোকে ডেস্কটপত সেভ কৰি ল'ব পাৰিব। এইদৰে আপোনালোকৰ এডমিট কাৰ্ড ডাউনলোড কৰা হৈ যাব। আৰু বহুতে সুধি আছে যে PWBD কেণ্ডিডেট সকলৰ কাৰণে পৃথক নিৰ্দেশনা আহিছে নেকি। বন্ধুসকল, PWBD কেণ্ডিডেট সকলৰ বাবেও একে আহিছে ইনষ্ট্ৰাকচনসমূহ। মই যিদৰে আপোনালোকক অলপ দেৰি আগতে জেনেৰেল ইনষ্ট্ৰাকচন বা এডমিট কাৰ্ডৰ ইনষ্ট্ৰাকচনসমূহ আপোনালোকৰ আগত বুজাই দিছিলোঁ, সেই একেই আহিছে। খালি তাতে এটা PWBD কাৰণে উল্লেখযোগ্য এটা পইণ্ট আছে, সেই পইণ্টটো আকৌ আপোনালোকক কৈ দিছোঁ। যিসকলে নিজে আহিব নোৱাৰে বা যিসকলে অকলশৰে আহিব নোৱাৰে তেওঁলোকে লগত এজন এটেণ্ডেণ্ট আনিব পাৰিব আৰু যিগৰাকী এটেণ্ডেণ্ট তেওঁ আনিব PWBD কেণ্ডিডেটজনে তেখেতৰ এখন গভৰ্ণমেণ্ট ID লাগিব। ID কাৰ্ড মানে যিকোনো হ'ব পাৰে, পান কাৰ্ড, আধাৰ কাৰ্ড, ভোটাৰ কাৰ্ড, ড্ৰাইভিং লাইসেন্স, পাছপোৰ্ট যিকোনো হ'ব পাৰে। ID কাৰ্ড এটা হ'লেই হয়। আপোনালোকে উকিলৰ হতুৱাই তেনেকুৱা বা ডিষ্ট্ৰিক্ট অফিচত গৈ ID কাৰ্ড উলিওৱা কোনো প্ৰয়োজনীয়তা নাই। গতিকে যিজন বহুতো কেণ্ডিডেট অকলশৰে আহিব নোৱাৰিব আপোনালোকে লগত এজন এটেণ্ডেণ্ট আনিব পাৰিব। এই কথাটো আমাৰ জেনেৰেল যিসকল কেণ্ডিডেট আছে তেওঁলোকৰ এডমিটতো উল্লেখ আছে আৰু PWBD কেণ্ডিডেটসকলৰ এডমিট কাৰ্ডতো এই ইনষ্ট্ৰাকচনটো আহিছে। গতিকে বেলেগকৈ পৃথক নাই অহা। আৰু বহুতে এইটো কথাও সুধি আছিলে যে ID কাৰ্ড কেনেকুৱা লাগিব, হ'লেই হ'ব ID কাৰ্ড। আৰু বহুতৰ মাজত এটা প্ৰশ্ন আছে যে সেল্ফ ডিক্লেৰেশ্যন বা আণ্ডাৰটেকিং ফৰ্মখন ক'ত পাম। আপোনালোকে দেখিছে যিখন এডমিট কাৰ্ডৰ লগত আপোনালোকৰ আছে সেইখনেই হৈছে সেল্ফ ডিক্লেৰেশ্যন আৰু আণ্ডাৰটেকিং ফৰ্ম। আৰু বহু সংখ্যকে কি কৰি আছে যিখন স্মল ফেমিলি নৰ্মছৰ ফৰ্মে সেইখনকে সেল্ফ ডিক্লেৰেশ্যন ফৰ্ম বুলি শ্বেয়াৰ কৰি আছে। বন্ধুসকল, স্মল ফেমিলি নৰ্মছৰ যিখন ডিক্লেৰেশ্যন ফৰ্ম সেইখন লাগিব যেতিয়া আপোনালোকে ফাইনেল মেৰিট লিষ্ট আপোনালোকৰ নাম আহিব। মেডিকেল চাৰ্টিফিকেট, এফিডেভিট এইবিলাকৰ লগত আপোনালোকে সেই স্মল ফেমিলি নৰ্মছৰ যিখন ডিক্লেৰেশ্যন ফৰ্ম সেইখন আপোনালোকে জমা কৰিব লাগিব। এতিয়া এই ক্ষেত্ৰত আপোনালোকে কোনো ধৰণৰ ইয়াত পাজল নকৰিব, এনেকুৱা ধৰণৰ কোনো ফৰ্ম নালাগে। কেৱল আপোনালোকে নিজৰ এডমিট কাৰ্ডটো ডাউনলোড কৰি নিলেই হ'ব। আৰু বহুতে সুধি আছে যে গোটেই এডমিট কাৰ্ডটো ডাউনলোড কৰিব লাগিব নেকি। বন্ধুসকল, গোটেই এডমিট কাৰ্ডটোৱে ডাউনলোড কৰিব লাগিব কিয়নো আপোনালোকে দেখিছে যথেষ্ট লং। ফাৰ্স্ট পেজটো আপোনালোকৰ লাগিবই আৰু সেকেন্ড পেজত ইনষ্ট্ৰাকচনখিনি আছে আৰু 4টা পেজ আপোনালোকৰ ডাবল ডাবল ডুপ্লিকেট কপি মানে আণ্ডাৰটেকিঙৰ 2খন ফৰ্ম আৰু সেল্ফ ডিক্লেৰেশ্যনৰ 2খন ফৰ্ম। গতিকে 6টা পেজ আছে এডমিট কাৰ্ডটোত। গতিকে এটা পেজৰ বাদে আপোনালোকৰটো বাকি গোটেই 5টা পেজে লাগে। গতিকে আপোনালোকে গোটেই 6টা পেজে প্ৰিণ্ট কৰি দিব, কোনো কথা নাই। আৰু বহু সংখ্যকে প্ৰশ্ন কৰি আছে যে কেনেকৈ মাতিছে, মানে প্ৰাৰ্থীসকলক মেৰিট ৱাইজ মতা গৈছে নেকি, মানে যিসকলে বেছি মাৰ্কছ পাইছে তেওঁলোকক প্ৰথমত মাতিছে আৰু কম পোৱাসকলক পিছত মাতিছে। বন্ধুসকল, এনেকুৱা কোনো কথা নাই। সাধাৰণতে এতিয়ালৈকে শিডিউল প্ৰকাশ কৰা নাই যদিও গ্ৰেড 3ৰ ক্ষেত্ৰত ডিষ্ট্ৰিক্ট ৱাইজ মাতিছিলে। ইয়াতো আপোনালোকে কমেণ্ট কৰিব, একে ডিষ্ট্ৰিক্টৰ আপোনালোকে একেলগে যদি পৰিছে তেন্তে আপোনালোকে জানিব ডিষ্ট্ৰিক্ট ৱাইজ। গ্ৰেড 4ৰ ক্ষেত্ৰতো ডিষ্ট্ৰিক্ট ৱাইজ মতাৰ সম্ভাৱনা আছে। এই ক্ষেত্ৰত আমিও স্পষ্টকৈ ক'ব নোৱাৰোঁ কিয়নো এতিয়ালৈকে শিডিউল বা तेनेकुआ धৰণৰ কোনো আমি टाइम टेबल पा ना और जदि पाँव अपने शेयर करीम। यार पिछत बहु संख्यक सेल्फ डिक्लेरेशन फर्म बा अंडारटेकिंग फर्म के पूराब लगे सूधी आसे मैं सैखनो आपलोक पूराई देखाम और आपलोक जिसमूह विभिन्न प्रश्न सूधी आसे हे सकलो प्रश्नर उत्तर दिबले चेष्टा करीम और आपलोकर जदि बेलेग किबा क्वेरीओ थाके आमाक जनाय थब पारिब। आमी समय होले आपनालोकर क्वेरी समूहर उपरतो भिडिओ प्रस्तुत करिबोलै बा उत्तर दिबोलै चेष्टा चलाम। गतिके बन्धुসকল जिসকলে आमार एई चेनेलटो नतुनकै चाइ आछे अनुग्रह करि चेनेलटो सबस्क्राइब करि दिब आरु आपनालोके कोट कोट परिसे बा कोन डिस्ट्रिक्टर कोन तारिखे आपनालोকক मता होइसे हे कथाटो जनाबोलै नापाहरिब कमेन्टत। PWBD केन्डिडेटসকলক बिखेखकै अफिसार्स जितो ट्रेनिंग इन्स्टिट्यूट आछे OTI खानापारा ताते मता होइसे कियनो PWBD केन्डिडेट हकलर सुविधा थका इन्स्टिट्यूट हब लागिब और जदि बेलेग सेन्टारतो आपनालोके परिसे खानापारार OTIर हलनी बा बेलेग सेन्टारत आपनालोके परिलेओ कमेन्टत जनाब। पुनर आमी एटा नतुन इनफर्मेटिव भिडिओत आपनालोকক लग पाम। आजिलै एरिसो, धन्यवाद, जय।